কণ্ঠশিল্পীৰ ৰূপত বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাস ভোটাৰৰ মন জয় কৰিবলৈ গালে ফুলনি মানে বাগিচা, বাগিচা মানে ফুলনি। তিৱা সাহিত্য পৰিষদীয় নখোলা সমষ্টিৰ প্ৰাৰ্থী তুলসী বৰদলৈৰ হৈ প্ৰচাৰ অভিযানত অংশগ্ৰহণ ৰঞ্জিত দাসে গানেৰে মুহিলে পুতাৰক। পৰিষদীয় নিৰ্বাচনত 30খন আসন বিজেপিয়ে লাভ কৰাৰ দাবী। আনহাতে বিটিচি নিৰ্বাচনৰ বাবে বিটিচিবাসীক ধন্যবাদ জ্ঞাপন কৰিলে দাসে। আজি নিশা প্ৰমোদ বড়োৰ সৈতে বৈঠকত বহিব বিজেপি নেতৃত্ব। বিটিচিত ইউ পি পি এলৰ সৈতে মিত্ৰতা সন্দৰ্ভত হ'ব এই বৈঠক। আমি পূৰ্বৰ পৰা কৈ আহিছিলোঁ, যোৱাকালিও মই নিজে কৈছিলোঁ যে আমি 13-16টা ছিট আমি পাম বুলি কৈছিলোঁ। আৰু তাৰ কাৰণে মই আমাৰ যি ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা প্ৰায় 5 লাখ চলি হৈছে কাৰ্যকৰ্তাসকলক মই হাতত ধন্যবাদ জনাইছোঁ। বি টি চি বাকী ৰাইজক মই ধন্যবাদ জনাইছোঁ আৰু দুটংকৈ কাইলৈ প্ৰেছ কনফাৰেঞ্চ ৰাখিছোঁ, তাত মই দুটংকৈ কম। চুৱাকাংশীৰ 30টা আসন পাম। আমাৰ ইয়াতে মন্ত্ৰী পীযুষ হাজৰিকা, বিধায়ক ৰমাকান্ত দেউৰী, বিধায়ক দুম্বেশ্বৰ দাস, বিধায়িকা আঙ্গুলতা ডেকা, বিধায়ক দীপক শৰ্মা, বিধায়ক শুভম মিশ্ৰকে আদি কৰি সকলোৱে কৈছে যে আগন্তুক দিনত ভাৰতীয় জনতা পাৰ্টীৰ 30টা ক্ৰীড়া কাউঞ্চিলত আমি জয়লাভ কৰিম। আৰু এইটো এটা আমাৰ ছেমিফাইনেল, আগন্তুক দিনত আমি যাতে বিধানসভাত যাতে জয়লাভ কৰিব পাৰোঁ তাৰ কাৰণে গ্ৰুপসমূহ আমি সক্ৰিয় কৰি আছোঁ। আৰু এইবাৰ নতুনকৈ লাহৰিঘাটত ভাৰতীয় জনতা পাৰ্টীৰ আমি বিধায়ক যাৰ কাৰণে ইতিমধ্যে পৰিকল্পনা হাতত লৈছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ নেক্সট। The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimant Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest, we are unstoppable.